নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ বি এন ডি ফাৰ্ম চি ডাবল ই যিহেতু আপোনালোকে 2024 বৰ্ষত এক্সাম দিলে, তো ৰিজাল্ট কেতিয়া আহিব সকলোৱে কমেণ্ট ছেকশ্যনত বা ফোন যোগে বা হোৱাটছএপত মেছেজ কৰি সুধি আছে যে ছাৰ ৰিজাল্ট কেতিয়া জাৰি কৰিব বা কেতিয়া দিব আৰু কাট অফ কিমান যাব পাৰে, সকলোৱে এক্সপেক্টেড কাট অফটো বিচাৰি আছে। তো কাট অফৰ বিষয়ে আমি আজি ডিছকাছ কৰিম, লগতে ৰিজাল্ট কেতিয়া দিব আপোনালোকক ডিছকাছ কৰিবলৈ চেষ্টা কৰিম আৰু কিমান নম্বৰ পালে কোনখন কলেজত আপোনালোকে ছিট লাভ কৰিব পাৰিব। আমি কলেজকেইখনৰ নাম আপোনালোকক উল্লেখ কৰি দিম, ক'ত কিমান ছিট আছে সকলোবোৰ আমি ডিটেইলছত কথা পাতিবলৈ চেষ্টা কৰিম। স্কিপ নকৰাকৈ গোটেইখিনি চাব আৰু সৰু সুৰা আপডেটখিনি পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিবলৈ নাপাহৰিব, যাতে আগন্তুক দিনত আপোনালোকৰ যিকোনো ধৰণৰ আপডেট আহক আমাৰ চেনেলত আপোনালোকে প্ৰথমে পাই যায়। ধৰি লওক আপোনালোকৰ ৰিজাল্ট দিলে, ৰিজাল্ট কেনেকৈ চাব বা আপোনালোকৰ কাট অফ কিমান হ'ল সকলোবোৰ আমি ৰেংক ৱাইজ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু কেনেকৈ এপ্লাই কৰিব অনলাইন অফলাইন সকলোবোৰ আমি দেখুৱাই দিবলৈ চেষ্টা কৰিম। তো অসমৰ ক'ত কিমান ছিট আছে সকলোবোৰ দেখুৱাবলৈ চেষ্টা কৰিম, সকলো তথ্য এই ভিডিঅ'তে আপোনালোকে পাই যাব, স্কিপ নকৰাকৈ গোটেইখিনি চাব। আৰু ৰিজাল্ট কেতিয়া দিব সেইটো কথা প্ৰথমে আমি আলোচনা কৰিব লাগে। তো ৰিজাল্ট আপোনালোকৰ এই মাহটো যিহেতু আপোনালোকৰ জুলাই মাহটো যিহেতু গৰম বন্ধ বা ছামাৰ ভেকেশ্যন বুলি কয়, তো এই কেইমাহত আপোনালোকৰ এক্সামসমূহ অনুষ্ঠিত হৈ আছে বা 14 তাৰিখে জি এন এমৰ এক্সাম হ'ব, লগতে বি এম এল টি এণ্ড পেৰামেডিকেল কোৰ্চৰ বাবে 28 জুলাই তাৰিখে এক্সাম হ'ব। তো তাৰ আগলৈকে যিহেতু যেতিয়ালৈকে কাট অফ নাহে বা আপোনালোকৰ ৰিজাল্টৰ স্ক'ৰ চাব নোৱাৰে তেতিয়ালৈকে আপোনালোকে ৰিজাল্টটো নাপাব। তো আশা কৰিছোঁ আপোনালোকৰ ৰিজাল্টটো আগষ্ট মাহত নহ'লে জুলাই লাষ্টত নহ'লে এইকেইদিনৰ এসপ্তাহৰ পিছতে হ'ব পাৰে, যেতিয়াই আহে আপোনালোকে আপডেটখিনি পাই থাকিব, সেই গতিকে চেনেলৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কাট অফ কিমান যাব, কাট অফৰ ওপৰত আমি যিহেতু কথা পাতিব লাগিব এইটো ভিডিঅ'তে, তো কাট অফ কিমান যাব প্ৰথমে কৈ লৈছোঁ আপোনালোকক, এটা স্ক্ৰীণত দেখাই দিছোঁ আপোনালোকে সেইটো চাব যে পেপাৰখন আপোনালোকৰ কেনে আছিলে। ৱেইট কৰক অলপ দেৰি, মই আপোনালোকক দেখুৱাই আছোঁ। তো এয়া আপোনালোকে স্ক্ৰীণত দেখা পাইছে পেপাৰ, মই ছৰি পোল লগাইছিলোঁ যিহেতু পেপাৰ বুলি এইধৰণে টাইপ কৰি দিছিলোঁ, তাৰপিছত এটা ইজি হাৰ্ড মডাৰেট। তো আপোনালোকে নিশ্চয় দেখা পাইছে ইজিত কিমান 19 কেণ্ডিডেটে ভোট প্ৰদান কৰিছে, হাৰ্ডত আপোনালোকৰ 34 আৰু মডাৰেটত 93। তো ইয়াৰ পৰা অনুমান কৰিব পাৰি যে আপোনালোকৰ পেপাৰখন ইমান ইজিও নহয় ইমান হাৰ্ডো নহয়, বি ফাৰ্ম এণ্ড ডি ফাৰ্মৰ কথা কৈছোঁ। তো মডাৰেট হ'লে আপোনালোকৰ সকলো কেটেগৰী বুলি ক'ব ইয়াতে যিহেতু কঠিন হ'ব, মই আপোনালোকক ইউ আৰৰ বাবে এবাৰ ক'ব পাৰিম, OBC, তাৰপিছতে আপোনালোকৰ ST, SC, EWS সকলোৰে বাবে আমি ক'বলৈ চেষ্টা কৰিম, বা UR বা EWS আপোনালোকৰ অলপ কম বেছি হ'ব পাৰে। তো UR আপোনালোকে ধৰি লওক 60-65ৰ ভিতৰত আপোনালোকৰ আহি যাব লাগে। নেক্সট OBC আপোনালোকৰ 55ৰ পৰা 60 ঘৰত আহি যাব পাৰে আপোনালোকৰ। ST আপোনালোকৰ 50ৰ পৰা 53 এই ধৰণে আপোনালোকে পালে আপোনালোকৰ কাটঅফত নাম আহি যাব, আৰু SC 50ৰ পৰা 55ৰ ভিতৰত আহিলে আপোনালোকৰ নাম আহি যাব পাৰে। এইটো আমি এক্সপেক্টেড কাটঅফহে ডিছকাছ কৰিছোঁ দেই, তো এতিয়ালৈকে যিহেতু আপোনালোকৰ ৰিজাল্ট দিয়া নাই, সেই গতিকে এক্সপেক্টেড কাটঅফ এটা আমি নিজে অনুমানিক হিচাপে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, অথবা আমাৰ পোলৰ পৰা আমি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ যে মডাৰেটৰ যিহেতু পেপাৰ আছিলে আপোনালোকৰ, তো UR বা UR আপোনালোকৰ 60 বা 65, OBC 55 বা 60, ST 50 পৰা 53, SC 50 পৰা 55, এইধৰণে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তো কিমান দূৰ সঁচা হয় আপোনালোকৰ ৰিজাল্ট দিলে গম পাম, যিহেতু আপোনালোকে ৱেইট কৰিব লাগিব ৰিজাল্টলৈকে, যেতিয়া আপডেটখিনি আহে আমি চেনেলত আপলোড কৰি দিম, তাতে আপোনালোকে সকলোবোৰ গম পাই যাব। তো স্ক'ৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব সকলোবোৰ আমাৰ চেনেলতে আপোনালোকক দেখাই দিয়া হ'ব। নিশ্চয়কৈ আপোনালোকে দুটা টপিকৰ ওপৰত, এইটো ৰিজাল্ট কেতিয়া দিব এইটো পালে আৰু কাট অফ কিমান যাব পাৰে সেইটো আমি এক্সপেক্টেড আলোচনা কৰিলোঁ, আৰু কিমান নম্বৰ পালে কোনখন কলেজত পাব সেইটো ক'বলৈ এতিয়া বহুতো টান বিষয় বুলিয়ে ক'ব লাগিব,
হলো আপনার কলেজ কেন দেখাই দিছো কত কি সিট আছে আমি এই চাই নম্বর পয়েন্টত সকলবোৰ দেখাইছো অসমৰ কত কি সিট আছে বা কোনখন কলেজত কিমানটা সিট আছে আমি দেখাবলৈ আগবাঢ়িছো। তো ওয়েট করব আপনাদের স্ক্রিনখন চাই থাকিব। তো ইয়াৰে আগতে আপোনালোকক জনাওঁ যে আপোনালোকে যদি স্কোর কার্ডখন কেনেকৈ ডাউনলোড কৰিব বা আপোনালোকৰ কাউন্সিলিংৰ বাবে কেনেকৈ অনলাইন কৰিব তাৰ বাবে যদি আপোনালোকে আপডেটখিনি পাই থাকিব বিচাৰে তেন্তে আমাৰ টেলিগ্ৰাম চেনেলত নাইবা আপোনালোকে এটা হোৱাটছআপ গ্ৰুপ খুলিম য'ত নেকি আমি সেইটোৰে অকল কেৱলমাত্ৰ কাউন্সিলিং কেনেকৈ ক'ত যাব লাগিব সকলোবোৰ আমি ডিটেইলছত জনাই থাকিম আৰু স্ক'ৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব কাউন্সিলিঙলৈ যাওঁতে কি কি ডকুমেণ্টছ নিব আমি সেই হোৱাটছআপ গ্ৰুপত আলোচনা কৰি থাকিম। আমি এটা গ্ৰুপ ক্ৰিয়েট কৰিম আপোনালোকে যদি ছাপোৰ্ট কৰে আৰু সেইটোত কোনো ফিজ নলওঁ। সকলোৱে কৈছে ছাৰ বেলেগ বেলেগ চেনেলত ফিজ লোৱা হৈছে কিন্তু আমি এটকা আপোনালোকৰ এইধৰণে ডাইৰেকশ্যন দিবলৈ কাৰণে আমি এটকা আপোনালোকৰ পৰা নলওঁ। তো সম্পূৰ্ণভাৱে বিনামূলীয়াকৈ আপোনালোকে জইন হ'ব পাৰিব। মই যেতিয়াই হোৱাটছআপ গ্ৰুপটো খুলিম কেৱলমাত্ৰ স্ক'ৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব বা কাউন্সিলিঙত কি কি ডকুমেণ্টছ বনাব কেনেকৈ আপোনালোকে কাউন্সিলিঙত যাওঁতে কি কি ডকুমেণ্টছ লৈ যাব সকলোবোৰ সেই চেনেলটোত আপডেট দি থাকিম বা সেই গ্ৰুপটোত জনাই থাকিম। তো এতিয়া ক'ত কিমান চিট আছে আমি সেইখিনি চাই লওঁ। তো আপোনালোকে এইখন ক'ত পাব? এইখন পাব আপোনালোকৰ DME অফিচিয়েল ৱেবছাইটত পাব, ডাইৰেক্টৰেট অৱ মেডিকেল এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইটত পাব, বা মই আপোনালোকক এই চাৰ্টখন আপোনালোকৰ টেলিগ্ৰাম চেনেলত দি দিম, তাতে আপোনালোকে চাব পাৰে। এইধৰণে চালেও হ'ব, স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে ক'ত কিমান চিট আছে, কোনটো কেটেগৰী কিমান আছে। তো প্ৰথমে চাই লওঁ ডিপ্ল'মা ইন ফাৰ্মাচী ইনষ্টিটিউটছ AMC বা আসাম মেডিকেল কলেজ ডিব্ৰুগড়ৰ। তো ডিব্ৰুগড়ত আপোনালোকৰ কোনটো কেটেগৰীত কিমান চিট আছে বা টোটেল চিট কিমান আছে আমি আপোনালোকক দেখাম এতিয়া, বা আপোনালোকে দেখা পাইছে নিশ্চয় কেটেগৰী দিয়া আছে। প্ৰথম চিটছ জেনেৰেলৰ বাবে 40টা চিট আছে, SC-ৰ বাবে 5টা, STP-ৰ বাবে 7টা, STH-ৰ বাবে 4টা, লগতে OBC MOBC-ৰ বাবে 11টা, TGL XTGL-ৰ বাবে 2টা, চাৰ এৰিয়াৰ বাবে 1টা, আৰু টোটেল হ'লগৈ আপোনালোকৰ 100টা। তো AMC ডিব্ৰুগড় বা আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত আপোনালোকৰ 100টা চিট আছে ডি ফাৰ্ম আৰু বি ফাৰ্মৰ বাবে বা ফাৰ্মাচীৰ বাবে, যোনসকল কেণ্ডিডেটে ফাৰ্মাচী এপ্লাই কৰিছে তেওঁলোকৰ বাবে 100টা চিট আছে। তো নিশ্চয়কৈ এবাৰ স্ক্ৰীনশ্বট মাৰি ৰাখিব। নেক্সট ফাৰ্মাচী ইনষ্টিটিউট GMCH গুৱাহাটী মেডিকেল কলেজ বা গুৱাহাটী। তো তাতে দিয়া আছে কেটেগৰী আৰু চিট, জেনেৰেলৰ বাবে 38টা, SC 4টা, STP 6টা, STH 3টা আৰু OBC 9টা, টোটেল 60টা চিট আছে। গুৱাহাটীত আপোনালোকৰ কেৱল 60টা চিট আছে আৰু AMC-ত আপোনালোকৰ ডিব্ৰুগড়ত 100টা আছে। আৰু এখন আছে ফাৰ্মাচী ইনষ্টিটিউট SMS বা শিলচৰ মেডিকেল কলেজ শিলচৰ, ইয়াতে কেটেগৰী ৱাইজ আপোনালোকক দিয়া আছে জেনেৰেলৰ 24টা, SC 3টা, STP 4টা, STH 2টা, OBC 6টা, চাৰ এৰিয়া 1টা আৰু টোটেল 40টা চিট আছে। তো জেনেৰেলৰ 24টা, SC 3টা, STP 4টা, 2টা, OBC 6টা আৰু চাৰ এৰিয়া 1টা, টোটেল 40টা আছে। তো এই তিনিখনে আছে আপোনালোকৰ ফাৰ্মাচী ইনষ্টিটিউট শিলচৰ, গুৱাহাটী আৰু ডিব্ৰুগড়। ডিব্ৰুগড়তে আটাইতকৈ বেছি পোষ্ট আছে 100টা আৰু গুৱাহাটীত 60, তাৰপিছত শিলচৰত 40টা আছে। আশা কৰিছোঁ আপোনালোকে গোটেইখিনি বুজি পালে ক'ত কিমান আপোনালোকৰ চিট আছে, কোনখনত পাব এতিয়া ক'ব নোৱাৰি। আপোনালোকৰ যেতিয়া ৰেংক ৱাইজ স্ক'ৰ কাৰ্ডসমূহ আহিব তেতিয়া আপোনালোকক জনাই দিয়া হ'ব যে কোনে ক'ত পাব, বা আপোনালোকৰ কাউন্সিলিং হ'ব যিহেতু অফলাইন অনলাইন দুয়োটা মুডতে আহিব, আপোনালোকৰ চিন্তা কৰিব নালাগে। ফাৰ্ষ্ট ৰাউণ্ডটো আপোনালোকৰ অনলাইনত আহিব, ছেকেণ্ড ৰাউণ্ড বা থাৰ্ড ৰাউণ্ড আপোনালোকৰ অফলাইনত আহিব পাৰে মে বি, বা অনলাইনত আহিলেতো বহুতেই ভাল, সকলোৱে আবেদন কৰিব পাৰিব। তো আশা কৰিছোঁ সকলোৱে বুজি পালে এইখিনিলৈকে, আৰু নেক্সট আপডেটখিনি আহি থাকিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আপোনালোকে যিহেতু কমেণ্ট ছেকশ্যনত সুধিয়ে আছে বা হোৱাটছআপ কৰি আপোনালোকে সুধি আছে যে বি ফাৰ্ম ডি ফাৰ্মৰ কাট অফৰ চিট ক'ত কিমান আছে সকলোবোৰ দেখুৱাই দিব লাগে বা জনাই দিব লাগে বুলি,
আমি ভিডিও আকারে আপোনালোকক প্রস্তুত কৰি দেখুৱাই দিলো। তো বন্ধুবান্ধৱীসকল, নেক্সট ভিডিওত আপোনালোকৰ আপডেটখিনি লৈ আহিম। আজিৰ ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।